দেৱী লাইভলৈ স্বাগতম জনাইছোঁ। দেউৰী স্বায়ত্তশাসিত নিৰ্বাচনত 2 নং কুণ্ডিল সমষ্টিৰ প্ৰাৰ্থী কৃষ কুমাৰ দেউৰী সমৰ্থিত ৰাইজে জে পি পি জিন্দাবাদ, কৃষ কুমাৰ দেউৰী জিন্দাবাদ, জে পি পি লং লিভ ইত্যাদি শ্লোগান কৰি সমৰ্থিত পাৰ্টীগৰাকী দলে বলে জয়ী কৰাৰ চেষ্টা জনসাধাৰণৰ। লগতে দেউৰী স্বায়ত্তশাসিত নিৰ্বাচনত জে পি পি অৰ্থাৎ জিমছয়া পিপলছ পাৰ্টীয়ে চৰকাৰ গঠন কৰাটো নিশ্চিত বুলি এইদৰে বাক্য প্ৰদান কৰে জে পি পিৰ পাৰ্টী কৃষ কুমাৰ দেউৰীয়ে। গতিকে মই তেখেতসকল সকলোকে ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আগন্তুক আপোনাৰ ইলেকশ্যনলৈকে, যিদিনা নিৰ্বাচনৰ দিনালৈকে তেওঁলোকে মোৰ লগত সহযোগ কৰিব মই আশাবাদী। গতিকে মই তেখেতসকলক ধন্যবাদ আৰু কৃতজ্ঞতা। আজি এই নমিনেশ্যনৰ দিনত মই তেওঁলোকক ধন্যবাদ জনাইছোঁ। নিশ্চিত কুণ্ডিল সমষ্টিৰ ফালে আমি জে পি পি দলৰ মই প্ৰাৰ্থী হিচাপেও কৈছোঁ আৰু সকলো ৰাইজেই কৈছে, আমাৰ কুণ্ডিল সমষ্টিৰ ৰাইজে কৈছে, এইবাৰ এই 2022 চনৰ যিটো আমাৰ দেউৰী অট'নমাছ কাউঞ্চিলৰ নিৰ্বাচন অকল আমাৰ কুণ্ডিল সমষ্টিতে নহয়, আমি জে পি পি তৰফৰ পৰা আমি মুঠ গোটেই 22টা সমষ্টিত আমি মনোনীত প্ৰাৰ্থী দি সমৰ্থন প্ৰাৰ্থী আগবঢ়াইছোঁ। গতিকে 22টা সমষ্টিতে আমি জয়যুক্ত সম্বন্ধে আমি একদম আশাবাদী নহয়, আমি নিশ্চিত 100% নিশ্চিত। আৰু আমাৰ যিখন নাৰায়ণপুৰ আমাৰ যিখন চৰকাৰ বৰ্তমান বিজেপি চৰকাৰ আছে, সেই বিজেপি চৰকাৰ আমি উফুৱাই আমি জে পি পি দলৰে আমি তাত চৰকাৰ গঠন কৰি দেউৰী সমাজৰ উন্নয়নৰ উন্নতিৰ কাৰণে আমি সুস্থভাৱে কাম কৰিম বুলি আমি সংকল্পবদ্ধ লৈছোঁ এইবাৰ। ঠিক আছে, ধন্যবাদ। হয় খেতি দেউৰী, মোৰ সৰু দাদা, তেখেত আগৰ পৰাই মানে তেখেতে আগৰ পৰাই ৰাজনীতি কৰা মানুহ, গতিকে মই ভাবোঁ তেখেত ইয়াত ছাকচেছ হ'ব। দেখাততো আমি যথেষ্ট দেখিছোঁ, গতিকে মানে সম্ভাৱনাটো বহুত বেছি আৰু মানে সেইটো কথা।